নমস্কাৰ ইয়া লাইভৰ ষ্টুডিঅত মই অস্মিতা গোস্বামী এটা পিটং খবৰ শিক্ষকৰ উপযুপৰি প্ৰহাৰত ধৰাশায়ী হৈ পৰিল ছাত্ৰ তেজপুৰৰ মুনলিত হাইস্কুলত শিক্ষকৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হ'ল এগৰাকী ছাত্ৰ ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত এগৰাকী কণমানি ছাত্ৰক চৈধ্যটাকৈ পূৰ্ণহতীয়া চৰ সব্যসাচী ডে নামৰ শিক্ষকজনৰ চৰত দুফাল ফুলি যোৱাৰ ফলতে ছাত্ৰজনৰ দাঁত কাণ আৰু চকু পৰ্যন্ত দেখা গৈছে আঘাতৰ চিহ্ন বিদ্যালয়খন চলি থকা পৰীক্ষাৰ মাজতে আন ছাত্ৰই পৰীক্ষাৰ বহি পেলাই ইয়াত ক্ষিপ্ত হৈ শিক্ষকগৰাকীয়ে ছাত্ৰজনক অনাহকত আক্ৰমণৰ লক্ষ্য কৰি লোৱাৰ অভিযোগ উঠিছে নিশালৈ ছাত্ৰজনে অত্যন্ত বিষ অনুভৱ কৰা তেজপুৰৰ শ্বহীদ গণগতা অসমৰ চিকিৎসালয়লৈ লৈ যায় পিতৃ মাতৃয়ে ঘটনা সন্দৰ্ভত স্থানীয় কছাৰী গাঁও আৰক্ষী চকীত অভিযুক্ত শিক্ষকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পিতৃ মাতৃয়ে ছাত্ৰজনক প্ৰহাৰৰ ঘটনা সন্দৰ্ভত দিনৰ ভাগত জ্যেষ্ঠ ভগ্নী বিদ্যালয় কৰ্তৃপক্ষক কাষ চাপাত ছাত্ৰজনক বহিষ্কাৰ কৰা হ'ব বুলিও ভাবুকি প্ৰদান কৰে এক্সাম চলি আছিলে ইউনিট টেষ্ট তেতিয়া মানে কোনোবাই চিটিং কৰি আছিলে কোনোবাই পেজটো মানে দলিয়াই দিলে তাত তাৰপিছত ছাৰে ভাবিছে কি মই চিটিং কৰিছোঁ সেইটো কাৰণে মাৰিছে কোন ছাৰ সব্যসাচী দেউ তেখেতে মাৰিছে কেই চৰ মাৰিছে চৈধ্যপাত চৰ মাৰিছে চৈধ্যটা চৰ মাৰিছে আৰু এতিয়া ক'ত ক'ত তুমি অসুবিধা পাইছা মই মুখৰ এইখনতে পাইছোঁ আৰু চকুত জিনজিনা আছে গাল গালখনৰ বিষা আছে আৰু মাথা ঘূৰা আছে কম শুনিছা আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে যে তেজপুৰৰ ঘটনা সংঘটিত হৈছে কছাৰী গাঁও আৰক্ষী চকীত বৰ্তমান অভিযুক্ত যিগৰাকী শিক্ষক আছে তেওঁৰ বিৰুদ্ধে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে আৰু শিক্ষকৰ উপযুপৰি প্ৰহাৰত এনেদৰে কণমানি ছাত্ৰ ধৰাশাৰী হোৱা ঘটনাই সকলোৱে ধিক্কাৰ জনোৱা পৰিলক্ষিত হৈছে এই মুহূৰ্তত ফোনলাইনত সংযুক্ত হৈছোঁ তেজপুৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে হেমন্ত আপোনাৰ কাষলৈ আহিছোঁ আৰু মুনলিত হাইস্কুলত যি ঘটনা সংঘটিত হ'ল তাক লৈ ইতিমধ্যেই সচেতন মহলে ক্ষোভ প্ৰকাশ কৰিছে ছাত্ৰজনক কিয় ইমান বেয়াকৈ প্ৰহাৰ কৰা হ'ল শিক্ষক যিহেতু স্কুল কৰ্তৃপক্ষ কাষ চাপিছিল ভুক্তভোগী ছাত্ৰজন বা বায়ে তেতিয়া ছাত্ৰজনক বহিষ্কাৰ কৰা হ'ব বুলিহে ওলোটাই ভাবুকি প্ৰদান কৰিছে বিদ্যালয় কৰ্তৃপক্ষই অৱস্থিত ব্যক্তিগত খণ্ডৰ এখন ইংৰাজী মাধ্যমৰ বিদ্যালয় মুনলিত হাইস্কুল আৰু এই স্কুলখনতে অধ্যয়নৰত এটি কণমানি শিশু ষষ্ঠমানত অধ্যয়নৰত এই শিশুটিক কালি বিদ্যালয়খনৰ এগৰাকী শিক্ষক তেখেতে চৈধ্যটাকৈ পূৰ্ণহতীয়া স্বৰ সোধাইছিল আৰু যাৰ ফলত শিশুটিৰ দাঁত কাণ চকু নাক সকলোতে তেওঁ আঘাতপ্ৰাপ্ত হৈছে আৰু শিশুটি ঘৰলৈ গৈ পৰিয়ালক পিতৃ মাতৃক সেই সম্বন্ধে কৈছিল যদিও পিতৃ মাতৃয়ে তেনেধৰণৰ বিশেষ অসুবিধাৰ সন্মুখীন নহ'ব বুলি ভাবিছিল কিন্তু সন্ধ্যা যেতিয়া শিশুটি বিষত আক্ৰান্ত হৈছিল তেতিয়া ততাতৈয়াকৈ তেজপুৰ কনকলতা অসমীয় চিকিৎসালয় আনি পৰিয়ালে চিকিৎসা কৰায় আৰু তেওঁলোকে অৰ্থাৎ পিতৃ মাতৃয়ে নিশা স্থানীয় যি কছাৰী গাঁও আৰক্ষী আৰক্ষী চকীত বিদ্যালয়খনৰ শিক্ষকগৰাকীৰ বিৰুদ্ধে এখন এজাহাৰ দাখিল কৰিছে ৰশ্মিতা হেমন্ত যিহেতু যিগৰাকী ছাত্ৰক এনেদৰে মাৰ সোধোৱা হ'ল সেই ছাত্ৰগৰাকীৰ বায়েক গৈছিল তালৈ তেতিয়া বহিষ্কাৰ কৰা হ'ব বুলি উল্টাই ভাবুকি প্ৰদান কৰিছিল বিদ্যালয় কৰ্তৃপক্ষই হয় হয় আমাক শিশুটিৰ মাতৃয়ে যি ভাষ্য প্ৰদান কৰিছিল তাত মাতৃয়ে নিজ মুখে উল্লেখ কৰিছে যে শিশুটি ঘটনাৰ আক্ৰমণৰ ঘটনাৰ পিছতেই শিশুটি যি জ্যেষ্ঠ ভগ্নী আছিল স্কুলত গৈ সুধিব গৈছিল আৰু সেই মুহূৰ্তত বিদ্যালয় কৰ্তৃপক্ষই কৈছিল যে এনেধৰণৰ ঘটনা হৈছে কিন্তু আপোনালোকে আৰক্ষীক কাষ নাচাবিব আৰক্ষীৰ যদি কিবা আপোনালোকে সহায় ল'ব বিচাৰে তেন্তে আমি শিশুটিক বহিষ্কাৰ কৰিম এই ঘটনাক লৈও এক বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে কিয়নো গুণোৎসৱৰ মাজতে এনেধৰণৰ শিশুৰ ওপৰত বৰ্বৰচিতভাৱে এজন শিক্ষকে চৈধ্যটাকৈ পূৰ্ণহতীয়া যি স্বৰ সোধালে তাৰপিছতে শিশুটি এতিয়া আঘাতপ্ৰাপ্ত হোৱা এই ঘটনাক কিন্তু একাংশ লোকে সহজভাৱে মানি ল'ব পৰা নাই ৰশ্মিতা ঘটনাৰ পিছত বিদ্যালয় কৰ্তৃপক্ষ বা যিগৰাকী অভিযুক্ত শিক্ষক তেওঁৰ বিৰুদ্ধে কিবা ব্যৱস্থা এতিয়ালৈকে লোৱা হৈছে এই মুহূৰ্তলৈকে ব্যৱস্থা সম্ভৱ লোৱা নাই কিয়নো নিশা ন বজাৰ পিছতহে আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল গতিকে যিহেতু এতিয়া বিদ্যালয় খুলিছে বা আৰক্ষীয়ে হয়তো আজি দিনৰ ভাগত সোধপোছৰ বাবে শিক্ষকগৰাকীক তলব কৰিব পাৰে বা বিদ্যালয়লৈ ঘটনা সংক্ৰান্তত আৰক্ষী দল আহিব পাৰে কিন্তু এই মুহূৰ্তলৈকে তেনেধৰণৰ অগ্ৰগতি আগবঢ়া নাই ৰশ্মিতা পূৰ্বতেও এগৰাকী শিক্ষকৰ বিৰুদ্ধে এনেধৰণৰ কিবা অভিযোগ আছে নেকি হয় ৰশ্মিতা আমি বিভিন্ন লোকৰ পৰা কালি বাতৰি সংগ্ৰহৰ পিছত আমি শুনিবলৈ পাইছিলোঁ যে এইগৰাকী যি শিক্ষক
অংকৰ শিক্ষক, এই শিক্ষকগৰাকীৰ বিৰুদ্ধে পূৰ্বতেও ছাত্ৰ ছাত্ৰীক প্ৰহাৰ কৰা তেনেধৰণৰ অভিযোগ উত্থাপিত হৈ আহিছিল আৰু কালি এই ঘটনাটোৱে জলজট পটপটভাৱে প্ৰমাণ কৰি দিছে আৰু অতি নিৰ্মমভাৱে অতি বৰ্বচিতভাৱে এটি কণমানি শিশু এনেধৰণৰ প্ৰহাৰ কৰা ঘটনাই কিন্তু সকলোকে আচম্বিত কৰি তুলিছে ৰশ্মিতা। ধন্যবাদ জনাইছো হেমন্ত আপোনালৈ আৰু ছাত্ৰক উপযোগী প্ৰহাৰ শিক্ষকৰ ঘটনাক লৈ এতিয়া আৰক্ষীৰ কাষ চাপিবলগীয়া হৈছে ভুক্তভোগী পৰিয়াল। কছাৰীগাঁও আৰক্ষীয়ে চকীত ইতিমধ্যেই তেজপুৰ মুলিত হাইস্কুলৰ এগৰাকী শিক্ষকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে, য'ত ষষ্ঠ শ্ৰেণীত অধ্যয়নৰত এগৰাকী ছাত্ৰক চৈধ্যটাকৈ পুনৰহতীয়া স্বৰ সোধৰ ফলতে বৰ্তমান দুগা দুফাল ফুলি যোৱাৰ লগতে দাঁত, চকু আৰু কাণত যথেষ্ট বিষ অনুভৱ কৰাত নিশাৰ ভাগতেই তেজপুৰ কনকলতা অসামৰিক চিকিৎসালয়ত তেওঁক স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু বৰ্তমান এজাহাৰ দাখিল কৰা হৈছে এগৰাকী শিক্ষকৰ বিৰুদ্ধে।